মই মুখখন ধুনীয়াকৈ ধুই আহিলোঁ 15 মিনিটৰ পাছত। এতিয়া টাৱেলেৰে মুখখন ধুনীয়াকৈ মচি দিছোঁ। এটুকুৰা বিলাহী, বিলাহীটো মই এনেকৈ হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। কি খবৰ আপোনালোকৰ? আৰু মোৰ ভালেই। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ 3টা ফেচ মাস্ক ফৰ উইণ্টাৰ ছিজন। আৰু উইণ্টাৰ ছিজনত আমাৰ স্কিনবিলাক বহুত বেছি ড্ৰাই হৈ যায়, কিবা ফাটি যোৱা নিচিনা হৈ যায় কিছু হৈ যায় কিছুমানৰ। তাৰ কাৰণে আমি স্কিনখনৰ বহুত কেয়াৰ ল'বলগীয়া হয়। গতিকে মই এনে 3টা হোমমেড ফেচ মাস্ক আজি আপোনালোকক বনাই দেখাম। সেইকেইটা বহুত বেছি আমাৰ স্কিনৰ কাৰণে হেল্পফুল হয় আৰু আমাৰ স্কিনত কোনো ধৰণৰ ছাইড ইফেক্ট নহয়। গতিকে চিন্তা কৰিব একেবাৰেই নালাগে আৰু ঘৰত থকা বস্তুৰ পৰাই আপোনালোকে সেইকেইটা ফেচ মাস্ক বনাব পাৰে। সেইকেইটাই মই আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। তেতিয়াহ'লে বলক দেৰি নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু কোনোবা যদি মোৰ চেনেলত নতুনকৈ আহিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা যিটো বেল আইকন, সেই বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। আৰু মই যি 3টা হোমমেড ফেচ মাস্ক লৈ আহিছোঁ, সেই 3টাই আপোনালোকৰ স্কিনখন হাইড্ৰেটেড কৰি ৰাখিব, পিম্পলছ, ডাৰ্ক স্পটছ, ৰিংকলছ এইবিলাক একেবাৰেই নাইকিয়া কৰি দিব। গতিকে বহুত বেছিয়ে হেল্পফুল হয় আৰু আশা কৰোঁ আপোনালোকে ট্ৰাই কৰিব আৰু কেনেকুৱা পায় মোক জনাব। তেতিয়াহ'লে বলক আজিৰ ভিডিঅ'টোলৈ আমি আগবাঢ়ো। ফাৰ্ষ্ট যোনটো ফেচ মাস্ক, তাৰ কাৰণে মই লৈছোঁ বিলাহী হাফ কাট, এটা বিলাহী মই কাটি লৈছোঁ এনেকৈ মাজতে দুফাল কৰি। তাৰপাছত লৈছোঁ মই এইটো লৈছোঁ এল'ভেৰা জেল, মোৰটো এইটো পতঞ্জলি হয়, আপোনালোকৰ ওচৰত যি এল'ভেৰা আছে সেয়াই ল'ব পাৰে। তাৰপাছত কি কৰিম মই, এইটো বিলাহী লৈছোঁ, তাৰপাছত ইয়াত দি দিম এল'ভেৰা জেল 2 ড্ৰপছ। তাৰপাছত এইখিনি ধুনীয়াকৈ মই মোৰ মুখত এপ্লাই কৰিম। আৰু তাৰ আগতে কৈ থওঁ যে মই মোৰ মুখখন ধুনীয়াকৈ ধুই আহিছোঁ, চাফা কৰি আহিছোঁ। আপোনালোকে এইটো ব্যৱহাৰ কৰাৰ আগত মুখখন ধুনীয়াকৈ ধুই ল'ব, ফেচ ৱাশ্ব কৰিব, তাৰপাছত ক্লিনজাৰ ইউজ কৰিব, তাৰপাছতহে এইটো ফেচ মাস্ক ব্যৱহাৰ কৰিব। তাৰপাছত মই এইটো ফেচ এপ্লাই কৰিম এনেকৈ এনেকৈ লাহে লাহে মুখত এপ্লাই কৰিব লাগিব, স্ক্ৰাব কৰাৰ নিচিনাকৈ কৰিব লাগিব। প্ৰায় 5-10 মিনিট বা তাতকৈ বেছি কৰিব পাৰিলেতো বহুত বেছিয়ে ভাল হয়। আৰু বহুত ঠাণ্ডা লাগি গৈছে মোৰ মুখখন। এইটো কৰাৰ ফলত আপোনাৰ স্কিনত যদি কিবা লেতেৰা কিবা যদি লাগি থাকে সেইখিনি নাইকিয়া হৈ যাব। তাৰপাছত যদি আপোনাৰ ডাৰ্ক স্পটছ আছে সেইখিনি নাইকিয়া হ'ব, ৰিংকলছ যদি আছে সেইখিনি নাইকিয়া হ'ব, বহুতকেইটা আপোনাৰ স্কিন প্ৰব্লেমছ একেবাৰে নাইকিয়া হৈ যাব। আপোনালোকে এইটো ব্যৱহাৰ কৰিব পাৰে আৰু সপ্তাহত 2-3 বাৰ এইটো ব্যৱহাৰ কৰিব পাৰিলেতো বহুত ভাল। যদি একেবাৰে টাইম নাই আপোনালোকৰ তেতিয়াহ'লে এসপ্তাহত 2 বাৰ ব্যৱহাৰ কৰিলেও বহুত লাভ হ'ব। মই যিটো এইটো এপ্লাই কৰিলোঁ, এইটো অল টাইপছ অফ স্কিনৰ কাৰণে, স্কিনৰ লোকে ব্যৱহাৰ কৰিব পাৰিব। আৰু কিছুমানে মোৰ ভিডিঅ'ত কমেণ্ট কৰে যে, কিছুমান জেন্টছে কমেণ্ট কৰে যে আমি এপ্লাই কৰিব পাৰিম নে নোৱাৰিম। গতিকে মই যিটো এইকেইটা 3টা মাস্ক আজি আপোনালোকক দেখুৱাম, সেইকেইটা আপোনালোকে জেন্টছেও ব্যৱহাৰ কৰিব পাৰে। অকল লেডিজ বুলিয়ে কথা নাই, জেন্টছেও ব্যৱহাৰ কৰিব পাৰে যদি আপোনালোকৰ টাইম থাকে তেতিয়া। এইটো মই এনেকৈ এপ্লাই কৰি লোৱা হৈ গৈছে। তাৰপাছত মই 15 মিনিটমান এনেকৈ ৰাখি থৈ দিম। তাৰপাছত 15 মিনিটৰ পাছত মই মোৰ মুখখন ধুনীয়াকৈ ধুই দিম। নেক্সট আমাৰ যোনটো ফেচ মাস্ক, তাৰ কাৰণে মই লৈছোঁ 1 চামুচ পিঠাগুড়ি। আৰু পিঠাগুড়িখিনি ধুনীয়াকৈ মিক্স হ'বলৈ মই ইয়াত এড কৰিছোঁ গাখীৰ। আপোনালোকৰ ওচৰত যদি দৈ থাকে তেতিয়াহ'লে দৈও দিব পাৰে, দৈ দিলেতো বেছিয়ে ভাল। মোৰ ওচৰত দৈ নাই, সেইটো কাৰণে মই গাখীৰেই দিছোঁ। আৰু অকণমান গাখীৰ ইয়াত এড কৰিব লাগিব, একেবাৰতে আচলতে গোটেইখিনি দি দিয়া নাই। বেছি দিলে পেলপেলীয়া হৈ যাব। তাৰপাছত মই ইয়াত এড কৰিম অকণমান নেমু ৰস। আৰু নেমু ৰসটো দিয়াৰ পাছত মই ধুনীয়াকৈ এইটো আকৌ এবাৰ মিক্স কৰি দিম। ধুনীয়া পেক বনি গৈছে।
আপোনালোকক যিমানটো দরকার হয় সিমানটোৱে লব মোর মানে হৈ যাব এসক দুনিয়া কই এখনি বনি গৈছে মই নিমু আৰু কোন দি দিও কোনটো বহুত ধুনিয়া লাগিছে ইয়াপৰা তাৰ পাছত এতিয়া মই মোৰ মুখত এপ্লাই কৰিম ৱাও বহুত সফট হয় পিঠাগুড়িটোতো সকলোৰে ঘৰত থকা বস্তুৱেই তাৰ পাছত আৰু গাখীৰটোতো আছেই বা দৈও থাকেই মানুহৰ ঘৰত তাৰপাছত নেমুটোতো আৰু ক'বই নালাগে মোৰ ইমানেই ধুনীয়াকৈ হৈ গৈছে এক চামুচ পিঠাগুড়িয়ে যিখিনি আছে সেইখিনি ডিঙিটো লগাই লওঁ অকণমান এইটো পেক লগালে আপোনাৰ স্কিনটো বহুত বেছি ফেয়াৰ হ'ব গ্ল'ই হ'ব আৰু কিবা আপোনাৰ স্কিনত যদি আছে সেয়া একেবাৰে নাইকিয়া হৈ যাব এইটো মই এনেকৈ লগাই থ'ম আৰু লগাই মই প্ৰায় 15 মিনিটমান বা 20 মিনিটমানৰ কাৰণে ৰাখি দিম আৰু 15 মিনিটমানৰ পাছত মই মোৰ মুখখন ধুনীয়াকৈ ধুই দিম মই মুখখন ধুনীয়াকৈ ধুই আহিলোঁ 15 মিনিটৰ পাছত এতিয়া তাৰলৈ মুখখন ধুনীয়াকৈ মচি দিছোঁ আপোনালোকে ডিফাৰেঞ্চটো মন কৰিব পাৰিছেই চাগে বহুত ফ্ৰেছ লাগিছে মোৰ মুখখন আৰু মোৰ বহুত ভাল লাগিছে লগাই তাৰপাছত নেক্সট যোনটো মাস্ক সেইটো দেখাম তাৰ কাৰণে মই লৈছোঁ এটুকুৰা বিলাহী বিলাহীটো মই এনেকৈ দুফাল কৰি লৈছোঁ মাজতে তাৰপাছত সেই আগৰ ধৰণে আগৰটোত আমি এল'ভেৰা জেল লৈছিলোঁ আৰু এতিয়া আমি ইয়াত দিম অকণমান চেনি এতিয়া ধৰিব পাৰিছা চাগে এয়া এনেকৈ চেনি দি লৈছোঁ এইটো আমাৰ স্ক্ৰাবিঙৰ কাম কৰিব আৰু চাই থাকিব ভিডিঅ'টো এইখিনি ভালকৈ লগাই লোৱাৰ পাছত মুখত এপ্লাই কৰিব লাগিব এইটো এনেকৈ 5 to 10 মিনিটছমান এনেকৈ স্ক্ৰাব কৰি ল'ব লাগিব তাৰপাছত স্ক্ৰাব কৰি লোৱাৰ পাছত মুখত এনেকৈ 15-20 মিনিটমান লগাই থৈ দিব লাগিব তাৰপাছতহে মুখখন ধুব লাগিব এইটো বহুত বেছি হেল্পফুল হয় আমাৰ স্কিনৰ কাৰণে এইটো মই এনেকৈ মুখত এপ্লাই কৰা হৈ গৈছে তাৰপাছত মই এনেকৈ ৰাখি দিম 15 মিনিটমান তাৰপাছত মই মোৰ মুখখন ধুনীয়াকৈ ধুই দিম ৱেডিং ছিজনত যিহেতু ফেচিয়েল কৰিব বা কিবা কৰে গতিকে এইটো যদি ঘৰতে ব্যৱহাৰ কৰে তেতিয়াহ'লে আপোনাৰ স্কিনটো বহুত গ্ল'ই হ'ব আৰু বহুত বেছি ফেয়াৰ হ'ব বগা হ'বলৈ যদি মন আছে তেতিয়াহ'লে এইবিলাক কৰিব পাৰে মুখখন ধুই আহিলোঁ তাৰপাছত এতিয়া এখন চাফা টাৱেলেৰে এনেকৈ মুখখন মচি দিম এইকেইটাই আছিলে মোৰ 3টা ফেচ মাস্ক যিকেইটা মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আজি ভিডিঅ'টো চাই যদি ভাল পালে তেতিয়াহ'লে এটা লাইক কৰিব কমেণ্ট কৰিব আৰু কোনোবা যদি মোৰ চেনেলত নতুনকৈ আহিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকক লগ পাম অন্য এটা ভিডিঅ'ৰ সৈতে ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ